গুৱাহাটী ৰাজ্যিক চিৰিয়াখানাত হাহাকাৰ। মাৰাত্মক ভাইৰাছে প্ৰাণ ললে আঠটা শিয়ালৰ। চিৰিয়াখানাত চিনাক্ত প্ৰাণঘাতী ভাইৰাছ কেনিন ডিষ্টেম্পাৰ। বৃদ্ধি পাইছে চিৰিয়াখানাৰ আন প্ৰাণীলৈ এই ভাইৰাছ সংক্ৰমণৰ আশংকা। বিগত কিছুদিন ধৰি মহানগৰীৰ অসম ৰাজ্যিক চিৰিয়াখানাত এটাৰ পিছত এটাকৈ মৃত্যু হৈছিল আঠটাকৈ শিয়ালৰ। উদ্বিগ্ন হৈ পৰিছিল চিৰিয়াখানা কৰ্তৃপক্ষ, আৰম্ভ কৰিছিল অনুসন্ধান। অনুসন্ধানত স্পষ্ট হৈ পৰিছে এই আঠটা শিয়ালৰ মৃত্যুৰ কাৰণ হ'ল মাৰাত্মক কেনিন ডিষ্টেম্পাৰ ভাইৰাছ। যিটো ৰোগত মৃত্যু হৈছে সেই ৰোগটো আগতে হোৱা নাছিল। এই ৰোগটো হৈছে কেনাইন ডিষ্টেম্পাৰ বুলি কয়, ভাইৰাছজনিত এটা ৰোগ। সাধাৰণতে কুকুৰৰ হয়, কিন্তু কেতিয়াবা বন্যজন্তুটো দেখা যায়। চিৰিয়াখানাৰ বন বিষয়া তেজছ মৰিস্বামীয়ে স্পষ্ট কৰি দিছে এই ভাইৰাছৰ ফলত এতিয়ালৈকে চিৰিয়াখানাৰ আন কোনো জীৱ জন্তুৰ মৃত্যু হোৱা নাই। আনহাতে বাচি থকা শিয়ালকেইটাক চিৰিয়াখানাৰ আন জীৱ জন্তুৰ পৰা পৃথকে ৰখাৰ ব্যৱস্থা কৰা হৈছে। সচৰাচৰ কুকুৰৰ মাজত দেখা পোৱা যায় এই কেনিন ডিষ্টেম্পাৰ নামৰ মাৰাত্মক ভাইৰাছবিধৰ উপস্থিতি। ইয়াৰ পূৰ্বে দিল্লীৰ চিৰিয়াখানাতো এইবিধ ভাইৰাছৰ ফলত মৃত্যু হৈছিল আন বহু জীৱ জন্তুৰ। গুৱাহাটী চিৰিয়াখানাৰ তৃতীয় বুলি ক'ব লাগিব। ইয়াৰ আগতে দিল্লী চিৰিয়াখানাত দুটা সিংহৰ মৃত্যু হৈছে। তাৰপিছত উত্তৰ প্ৰদেশৰ ইটাৱা লায়ন ছাফাৰী, তাত দহটাকৈ সিংহৰ মৃত্যু হৈছিলে এই কেনাইন ডিষ্টেম্পাৰ বেমাৰ। এই ভাইৰাছটোৰ সংক্ৰমণ ৰোধ আৰু নিৰ্মূল কৰিবলৈ ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষই অহোপুৰুষাৰ্থ কৰি আছে, চেষ্টা চলাই আছে যাতে এই ভাইৰাছৰ কবলত মৃত্যু নহয় আন আন বন্যপ্ৰাণীৰ। কেমেৰা পাৰ্চন প্ৰণৱজ্যোতি দাসৰ সৈতে সুৰজিৎ শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট।